মূল্যবৃদ্ধিক লৈ মুখ খুলিছে খোমটাইৰ বিধায়ক মৃণাল শইকীয়াই আজিলৈকে কোনো এগৰাকী বিধায়কে মূল্যবৃদ্ধি হৈছে বুলি তেওঁলোকে প্ৰকাশ নকৰে আজিলৈকে ছ'চিয়েল মিডিয়াত কোৱা নাই কাৰণ মূল্যবৃদ্ধি হৈছে বুলি কিয় ক'ব কাৰণ তেওঁলোকৰ চৰকাৰ চলি আছে গতিকে এই চৰকাৰখনৰ দিনত কিমান মূল্যবৃদ্ধি হৈছে তেওঁলোকেতো জানি আছে কথাবিলাক কিন্তু ক'ব নোৱাৰে কাৰণ ক'লেই তেওঁলোক বিপদত পৰিব কাৰণ মুখ্যমন্ত্ৰীটো সোধাই নাৰিব ন কিন্তু মৃণাল শইকীয়াই এনেকুৱা এগৰাকী বিধায়ক যিগৰাকী বিধায়কে কথা ক'বলৈ ভয় নকৰে কাৰণ তেওঁ সঁচাটো কৈ ভাল পায় ফাক ফুক মিছা মিছি কথা কৈ তেওঁ বেয়া পায় আৰু সৰ্বসাধাৰণ জনসাধাৰণৰ লগত থাকি তেখেতে ভাল পায় আৰু খুব চিম্পুলকৈ থাকে কোনো বিধায়ক যেন নেলাগে তেখেতক এগৰাকী সাধাৰণ লোক হিচাপে থাকে ঠিক তেনেধৰণে ফণীভূষণ চৌধুৰীও একেধৰণেই থাকে মৃণাল শইকীয়া যেনেধৰণে থাকে ঠিক তেনেকুৱা ধৰণৰ আৰু তেনেকৈ পদ্ম হাজৰিকা খুব চিম্পুলকৈ থাকে তেওঁলোকে কথাবিলাক মানে খোলাকৈ কয় কিছুমান কথা আৰু বৰ বিশেষ মানে এনেকুৱা ধৰক পিযুষ হাজৰিকা জয়ন্ত মল্লভ বৰুৱা বা এইসকল বিধায়কৰ দৰে নহয় মানে এইসকল মন্ত্ৰী বিধায়কৰ দৰে নহয় আজি কি কৈছে মৃণালইকীয়াই মই আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ প্ৰত্যেকবাৰে দেখা যায় যে ইলেকশ্যনৰ পাছতে দাম বাঢ়ে এইটোৱে কি হয় কি কাৰণে বাঢ়ে নাজানো এইটোৱে আচলতে নিৰ্বাচনী প্ৰক্ৰিয়াটোৰ ওপৰত মানুহৰ বিশ্বাস হেৰাই যায় এটা খং উঠিয়ে বা ইলেকশ্যন হওঁতে আজিকালি মানুহৰ ভোট দিবলৈ কাৰণে আসক্তি নোহোৱা যে ইলেকশ্যন হৈছে তাৰপাছতে বস্তুৰ দাম বাঢ়িব এনেকুৱা এটা মানুহৰ এটা প্ৰতিক্ৰিয়া আৰম্ভ হ'বলৈ ধৰিছে সেইকাৰণে নিৰ্বাচনৰ পাছতে দাম বাঢ়াটোতো আমাৰ গোটেই গণতান্ত্ৰিক কেইটোক এফেক্ট কৰিছে ঔষধৰ মূল্যবৃদ্ধিক লৈ অতিশয় নিৰাশ বিজেপিৰ বিধায়কজন ঔষধৰ দাম নিয়ন্ত্ৰণত থাকিব লাগিছিল মই না লৈ আহিলে হাঁহ এটা আনিবলৈ পঠালোঁ আগতে পাঁচশ টকাকৈ বিকে সেইদিনা এশ টকা বেছি ল'লে মই বোলে সুধিলোঁ কেনে দামটো বঢ়াই দিলে বোলে মই প্ৰেছাৰৰ টেবলেট খাওঁ আগতে ইমান টকা আছিল এতিয়া ইমান বাঢ়ি গ'ল সেইকাৰণে দামটো বঢ়াবই লাগিব এটা বস্তুৱে বহুত বস্তুত এফেক্ট কৰেগৈ আৰু ঔষধৰ দাম বৃদ্ধিটোত মই অতিশয় মানে নিৰাশ হৈছোঁ কিয়নো আমি ৰাতিপুৱাই মোৰ তালৈ বহু মানুহ আহে প্ৰেছক্ৰিপশ্যন লৈ যে মোক সহায় কৰি দিয়ক দৰৱ কিনিবলৈ জানো আগৰ কম দামতে ঔষধটো কিনিবলৈ দিগদাৰ হয় বহু মানুহৰ আজিকালি ঘৰে ঘৰে প্ৰেছাৰ ডায়েবেটিছ কিডনী বেমাৰ ইমান বৃদ্ধি হৈছে আৰু সেই দামটো কণ্ট্ৰলত ৰাখিব লাগিছিল ঔষধৰ সেইটো এক নম্বৰ নিত্য ব্যৱহাৰ্য দাইল তেল আদি সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে সৰ্বসাধাৰণক সমস্যাত পেলোৱাৰ কথা স্বীকাৰ কৰি মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ পোষকতা বিধায়ক শইকীয়াৰ সকলোৰে মূল্য বৃদ্ধি হৈছে মই জানো মই বজাৰ লিষ্টখন মোৰ হাততে থাকে দাইল তেল চাউল এইবিলাকৰ দাম বৃদ্ধিয়ে আমাক ৰাইজক সঁচাকৈয়ে মানে বৰ এটা সমস্যাত পেলাইছে নিয়ন্ত্ৰণটো কৰিবই লাগে এইটো দাম বৃদ্ধিটো নিয়ন্ত্ৰণ কৰিবই লাগিব